Aku pernah di bulan kuli ko, mau mati, kita mau itu mulia. Aku pernah di lobo, aku udah monopol, kalau baru udah ada, kalau baru udah ini, baik dia kalau baru udah, kalau baru udah, gas tuh nih bro. Mohon, behar bayi aku mau sor, ini aja sorry cho, jitu sorry cho, pertama jangan pilih hari, kita pasti. Hari ini kita sudah dipikir mau sih, apalagi bapak ini orang orang apalagi bapak ini pria, ekoran ki ধারা পাহিকর অভিনেতা দীপজ্যোতি কেওট আৰু মোহন চৰিত্ৰ ৰূপায়ণ কৰা দীপজ্যোতি কেওট অসমৰ সাংস্কৃতিক জগতত সন্মান প্ৰদান কৰা হৈছে আৰু আপোনালোকৰ আপাইনে মৰমৰ মোহনৰ যি এই চৰিত্ৰ এই চৰিত্ৰত অভিনয় কৰা দীপজ্যোতি কেওটক শ্ৰেষ্ঠ সহ অভিনেতাৰ বঁটাটি গ্ৰহণ কৰাৰ সময়ত এটা হাত চাপৰে জোৰক হ'ব লাগে নালাগে এনেলে আমি মোহনক এই মাইক্রোফোনটো আগবঢ়াই দিছো তেখেতে রাজার বিৰোধিতা কৰিব মোহন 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 হাই হাই এনে কথা কেটা কইছো মাকতো মই ভালকৈ কথা কব নোৱাৰো এতিয়া আপোনাৰ যা মোৰ মোৰটো কবলৈ মন যায় সবাই উপস্থিত হ'ব পাৰি ভাল লাগে
Thank you.
Thank you.